বন্তি প্রজ্বলন কার্যসূচীর অংশগ্রহণ করবলৈ জাতীয় পিতা মহামানব মহাত্মা গান্ধীর প্রতিছবি মাল্যার্পণ করবলৈ অনুরোধ জানাইছো। লক্ষ্য কোঁৱৰ মহোদয়ক অনুরোধ জানাইছো। ধন্যবাদ জ্ঞাপন কৰিছো। বিশ্ব সংক্ৰামক কোভিড নাইণ্টিনৰ সৃষ্টি কৰা এই পৰিস্থিতিৰ সৈতে যুঁজি আমি সকলো একত্ৰিত, আজিৰ দিনত আমি সকলো একত্ৰিত হোৱাৰ মূল উদ্দেশ্যই হৈছে জয় জয়তে। আজি এই শুভক্ষণত উপস্থিত থকা আপোনালোক সকলোৰে প্ৰতি মই মোৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আজি 2 অক্টোবৰ মহামানৱ মহাত্মা গান্ধীৰ পবিত্ৰ জন্ম জয়ন্তী, আন্তৰাষ্ট্ৰীয় অহিংসা দিৱস, বিশ্ব মানৱ সমাজে জাতিৰ পিতা মহাত্মা গান্ধীক শ্ৰদ্ধাৰে স্মৰণ কৰি আজি নিষ্ঠাৰে পালন কৰিছে। গতিকে এনেধৰণে এটি শুভ মুহূৰ্তত খেলুৱৈসকল, আপোনালোকে বিভিন্ন জিলাৰ পৰা আহি ইয়াত সমবেত হৈছে আৰু সমগ্ৰ ভাৰতবৰ্ষৰ খেলুৱৈসকলক উৎসাহিত কৰাৰ বাবে আমন্ত্ৰণমূলক প্ৰাইজ মানি এথলেটিক প্ৰতিযোগিতাত আজি আপোনালোকে গুৱাহাটীৰ বুকুত অংশগ্ৰহণ কৰি অতদিনে কোভিড নাইণ্টিনৰ বাবে স্তব্ধ হৈ থকা পুনৰ খেলপথাৰখন আপোনালোকে সক্ৰিয় কৰাৰ যি বলিষ্ঠ পদক্ষেপ লোৱাৰ বাবে আগবাঢ়ি আহিছে, তাৰ বাবে মই সকলোকে আন্তৰিকতাৰে অভিনন্দন জ্ঞাপন কৰিছোঁ। ভূপেন্দাৰ গীতেৰে আপোনালোকে একোগৰাকী ক্ৰীড়াবিদৰ বা ক্ৰীড়াক্ষেত্ৰখনৰ লক্ষ্য উদ্দেশ্য কি, এই কথা আপোনালোকে অনুধাৱন কৰিব পাৰিছে। আমি অসম চৰকাৰৰ তৰফৰ পৰা মাননীয় দেশৰ আমাৰ সকলোৰে প্ৰিয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আমি আন্তৰিকতাৰে কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। তেখেতে সমগ্ৰ ভাৰতবৰ্ষতে খেলুৱৈসকলৰ মাজত এটা নতুন জাগৰণ সৃষ্টি কৰিছে, খেলপথাৰখনক অধিক সজীৱ সক্ৰিয় আৰু ৰাইজৰ দৃষ্টিত ইয়াক জিলিকাই তুলিছে। খেলো ইণ্ডিয়াই হওক, ফিট ইণ্ডিয়াই হওক, প্ৰতিটো কাৰ্যসূচীৰ অন্তৰালত তেখেতৰ মহৎ লক্ষ্য আছে যেন প্ৰতিজন ভাৰতীয়ই খেলুৱৈ হিচাপে নিজক প্ৰস্তুত কৰিব লাগিব। অৰ্থাৎ কেৱল প্ৰতিযোগিতাৰ বাবেই খেল খেলা নহয়, নিজৰ স্বাস্থ্য সবল সুস্থ কৰি ৰখাৰ বাবেও প্ৰতিজন নাগৰিকে ক্ৰীড়াক্ষেত্ৰখনত আকোৱালি ল'ব লাগে। গতিকে সেই লক্ষ্যৰে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই ভাৰতবৰ্ষৰ উঠি অহা প্ৰজন্মক এটি শক্তিশালী চেতনা জগাই তুলিছে, ফিট ইণ্ডিয়া মুভমেণ্ট, খেলো ইণ্ডিয়া। এই শব্দবিলাকে আজি প্ৰতিজন ভাৰতীয়ক এই কথা বিশেষভাৱে চেতনা দিছে যে আপুনি যদি নিজৰ স্বাস্থ্যটো সঠিকভাৱে যত্ন লয়, মূৰৰ ঘাম মাটিত পেলাই শৰীৰৰ প্ৰতিটো ইন্দ্ৰিয়ক যদি সক্ৰিয় কৰি ৰাখে, পৰিশ্ৰম কৰে, তে নিশ্চিতভাৱে আপুনি সুস্থ হৈ থাকিব পাৰিব, নিৰোগী হৈ থাকিব পাৰিব আৰু আনকো নিৰোগী হৈ থকাৰ বাবে উৎসাহিত কৰিব পাৰিব। ইয়াৰ উপৰিও ক্ৰীড়াৰ যোগেদি একো একোগৰাকী ছাত্ৰ ছাত্ৰীয়ে নিজৰ ভৱিষ্যত গঢ় দিয়াৰ বাবে সপোন দেখিব পাৰে। আৰু অতদিনে বহু ক্ৰীড়াবিদ 50 দশকত হওক, 60 দশকত, 70 দশক, 80 দশক, বিভিন্ন দশকত বিভিন্নগৰাকী উল্লেখযোগ্য ক্ৰীড়াবিদে অসমৰ বাবে দেশ বিদেশৰ পৰা সুনাম কঢ়িয়াই আনিছে, গৌৰৱ কঢ়িয়াই আনিছে। আমি তেখেতসকলক লৈ গৌৰৱান্বিত। কিন্তু সেই সময়ত সীমিত ব্যৱস্থাৰ মাজত ক্ৰীড়াবিদসকলে ক্ৰীড়াক্ষেত্ৰখনত আত্মনিয়োগ কৰিব লগা হৈছিল, উপাৰ্জনৰ পথ সুস্পষ্ট নাছিল। তথাপিও ক্ৰীড়াবিদসকলৰ নিষ্ঠা, একাগ্ৰতা, সততা, সাধুতা আৰু আন্তৰিক প্ৰচেষ্টাৰ বাবে তেখেতসকলে ক্ৰীড়াক্ষেত্ৰখনত টকা পইচা নাপালেও অত্যন্ত সাধনা হিচাপে আত্মনিয়োগ কৰিছে। কিন্তু আজি 21 শতিকাত বিজ্ঞানৰ প্ৰযুক্তিবিদ্যাৰ এখন পৃথিৱীত
প্রতিযোগিতার পৃথিবী আজি উঠি অহা প্রজন্মক আমি ক্রীড়া ক্ষেত্রখনের যোগেদি তেখেতসকলের জীবনের নিশ্চয়তা দিব বিচাৰিছো। সেইভাবে ক্রীড়া নীতি হাতত লওয়া হয়েছে, স্পোর্টস পলিসি। কোনোবাই অলিম্পিকের গৈ যদি সোনার পদক কঢ়িয়ে আনে ভারতবর্ষলৈ, নিশ্চিতভাবে সেইগৰাকীক 1 কোটি টাকা কেশ টাকা প্রদান করার উপরও অসম সরকার প্রথম শ্রেণীর বিষয়া হিসেবে নিযুক্তি দিয়ার ব্যবস্থা আমি প্রবর্তন করল। তেনেধরনের এশিয়ান গেমস, কমনওয়েলথ, ওয়ার্ল্ড ইভেন্ট ইত্যাদি ইত্যাদির ক্ষেত্রতো বিভিন্ন ধরনের আমার ক্রীড়ানীতিয়ে কেনে ধরনের কাক আমি সুবিধা প্রদান করিম এই কথা সুস্পষ্টভাবে উল্লেখ আছে। আর ইয়ার উপরে মুখ্যমন্ত্রী সমগ্র গ্রাম উন্নয়ন যোজনার আসনি অধীনত গাঁয়ে গাঁয়ে চাহ বাগিচা, পাহাড় ভৈয়াম, বরাক ব্রহ্মপুত্র বিভিন্ন ঠাইত যাতে খেলপথারবিলাক উন্নত মানদণ্ডের হয়, আমার গাঁ বা চাহ বাগিচা বা পাহাড় বা ভৈয়ামর আমার উঠি অহা ছাত্র ছাত্রী সকলে যাতে অনুশীলন করবেন কোনো অসুবিধা নাপায় তার প্রতি লক্ষ্য রাখি একটা আসনির ভিতরতে 500খন ক্রিয়া আমি খেলপথার আধুনিকরণ করার বাবে বিশ্বৰ পৰা 25 লাখ টাকা আর্থিক সাহায্য প্রদান করে ইতিমধ্যে বহু খেলপথার উন্নত বান্দর করে তোলা হয়েছে। ঠিক তেনেধরণে চাহ বাগিচার লুকাই থাকা প্রতিভাবিলাক পোহরলে আনার বাবে আন্ত চাহ বাগিচা মুখ্যমন্ত্রী ফুটবল প্রতিযোগিতা আয়োজন করা হয়েছে আর বিভিন্ন ঠাইত আন্তঃগাঁথনি অবস্থা টনকিয়াল করা হয়েছে। লক্ষ্য হয়েছে যে এইখন অসমের প্রায় আমি এনে ধরনের ক্রীড়াবিদ সৃষ্টি করিম যখন বিশ্বজয় করব পারিব, বিশ্ব মঞ্চত ভারতবর্ষের হয়ে প্রতিনিধিত্ব করে গৌরব কঢ়িয়ে আনবলে তারপর সক্ষম হব। যে সেইভাবে আজি আপনাদের যখন এই প্রতিযোগিতায় অংশগ্রহণ করবলে আইছে দৃঢ়তার আপনাদের এই প্রতিযোগিতাত অংশগ্রহণ করক। খেলোয়ে সকল আপনালোকক লৈ অসমৰ ৰাইজৰ বহুত সপোন আছে, আপনালোকে অত্যন্ত নিষ্ঠাৰে কষ্ট কৰিব লাগিব। আৰু ক্ৰীড়া ক্ষেত্ৰখনত বৰ্তমান প্ৰযুক্তিৰ প্ৰৱেশ ঘটিছে, বিজ্ঞান প্ৰৱেশ ঘটিছে, গতিকে সেইভাৱে বিজ্ঞানসন্মতভাৱে নতুন প্ৰযুক্তি প্ৰয়োগ কৰি আমাৰ যাতে ক্ৰীড়াবিদসকলে অনুশীলন কৰিব পাৰে আৰু দেশ বিদেশৰ ক্রীড়াবিদসকলৰ ফেৰ মাৰিব পাৰে তাৰ প্ৰতি লক্ষ্য ৰাখিও অসম চৰকাৰৰ তৰফৰ পৰা আধুনিক ধ্যান ধাৰণাৰে বিভিন্ন ধৰণৰ আন্তঃগাঁথনি তৈয়াৰ কৰা হৈছে। মই আশা ৰাখিছোঁ যে আগন্তুক দিনত আপোনালোকে নিশ্চিতভাৱে দেশ বিদেশত অসমৰ হৈ প্ৰতিনিধিত্ব কৰি ভাৰতবৰ্ষৰ হৈ প্ৰতিনিধিত্ব কৰি সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হ'ব। গতিকে আজি শুভক্ষণত মই যিসকল মহান খেলুৱৈ দেশ বিদেশৰ গৈ অসমৰ পৰা গৈ বহু কষ্ট স্বীকাৰ কৰি সফলতা কঢ়িয়াই আনিলে তেখেতসকললৈ মই আজি এই সুযোগতে আন্তৰিক শ্ৰদ্ধা কৃতজ্ঞতা অভিনন্দন জনাইছোঁ। আৰু আজি এই মুহূৰ্তত মই আমাৰ ক্ৰীড়া বিভাগৰ ডক্টৰ অংগমথু আৰু আমাৰ ওমকাৰ কেডিয়া, লক্ষ্য কোঁৱৰ আৰু এই বিভাগৰ সৈতে জড়িত সকলো বিষয়া কৰ্মচাৰীক ধন্যবাদ জনাইছোঁ। এই প্ৰতিযোগিতা সফল কৰাৰ বাবে আপোনালোকে বলিষ্ঠ পদক্ষেপ লৈছে আৰু আজি প্ৰতিগৰাকী খেলুৱৈ আপোনালোকে কিন্তু আজিৰ দিনটোত এই ক্ৰীড়া ক্ষেত্ৰখনত প্ৰৱেশ কৰি এটা ডাঙৰ কাম কৰিছে, গোটেই ভাৰতবৰ্ষৰ ৰাজ্যসমূহৰ বাবে এটি উদাহৰণ দাঙি ধৰিছে, দৃষ্টান্তমূলক উদাহৰণ। কৰোণা ভাইৰাছৰ বিৰুদ্ধে যিটো সময়ত বিশ্বৰ মানৱ সমাজে যুঁজ দি আছে, ভাৰতবৰ্ষৰ জনগণে যুঁজ দি আছে, সেই সময়ত সামাজিক দূৰত্ব বৰ্তাই ৰাখি মুখত মাস্ক পৰিধান কৰি স্বাস্থ্য বিভাগে আগবঢ়োৱা নীতি নিয়ম পালন কৰি আমি ক্ৰীড়া ক্ষেত্ৰখনক কেনেধৰণে সক্ৰিয় কৰি তুলিব পাৰোঁ ইয়াৰ উদাহৰণ আপোনালোকে আজি ভাৰতবৰ্ষৰ মানচিত্ৰ দাঙি ধৰিবলৈ সক্ষম হৈছে, সেইবাবে আপোনালোক কৃতজ্ঞতাৰ পাত্ৰ। গতিকে এই খেলখনক আপোনালোকে সফল কৰি তোলক, পৰম শ্ৰদ্ধাৰ
সাংবাদিক বন্ধুসকল আপোনালোকে সহায় কৰক কাৰণ আপোনালোকৰ সহযোগিতাৰ অবিহনে গাঁৱে গাঁৱে চাহ বাগিচা চৰ চাপৰি পাহাৰ ভৈয়াম বৰাক ব্ৰহ্মপুত্ৰ সকলো ঠাইতে আমি এই দৃশ্য দেখাবলৈ সক্ষম নহওঁ গতিকে আজি এই ক্ৰীড়াংগনত যিখিনি প্ৰতিযোগিতা অনুষ্ঠিত হ'ব প্ৰতিযোগিতাৰ প্ৰতিটো গুৰুত্বপূৰ্ণ মুহূৰ্ত আপোনালোকে যেন অসমৰ 3,50,00,000 লোকক দেখাবলৈ আপোনালোকে প্ৰয়াস কৰে কাৰণ আমি ইয়াক অধিক এই ক্ৰীড়া প্ৰতিযোগিতাৰ যোগেদি আমি গাঁৱে গাঁৱে এই বাৰ্তা দিব বিচাৰোঁ যে লেট আছ প্লে এই বাৰ্তাটো আমি দিব বিচাৰোঁ সেইবাবে এই প্ৰাইজ মানি প্ৰতিযোগিতা অনুষ্ঠিত হৈছে ই কেৱল গুৱাহাটীৰ বুকুত সীমাবদ্ধ হৈ থাকিব নালাগে গাঁৱে গাঁৱে বাৰ্তা যাব লাগে গাঁৱে গাঁৱে যিমান খেলপথাৰ আছে আমাৰ যাতে ছাত্ৰ ছাত্ৰীসকলে সেই খেলপথাৰলৈ ওলাই আহি অনুশীলনত আত্মনিয়োগ কৰে মাতৃ পিতৃসকলে উৎসাহিত কৰে পৰম শ্ৰদ্ধাৰ শিক্ষক শিক্ষয়িত্ৰীও উৎসাহিত কৰে তাৰ প্ৰতি সকলোৰে ওচৰত মই প্ৰাৰ্থনা জনাই পুনৰবাৰ জাতিৰ পিতা মহাত্মা গান্ধীলৈ কোটি কোটি প্ৰণিপাত জনাইছোঁ তেখেতৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ যে তেখেতে যি নীতিৰে ভাৰতবৰ্ষৰ লগতে বিশ্বৰ মানৱ সমাজক ঐক্যবদ্ধ কৰাৰ বাবে মানৱীয় প্ৰমূল্যবোধৰ দ্বাৰা সমাজ শক্তিশালী কৰাৰ বাবে প্ৰয়াস কৰিছিল সেই আদৰ্শক আগন্তুক দিনত উঠি অহা ছাত্ৰ ছাত্ৰীসকলে গ্ৰহণ কৰি এইখন অসমতো বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামৰ মাজত শান্তি সম্প্ৰীতি ভাতৃত্ববোধ বন্ধুত্ব যাতে জীয়াই ৰাখে তাকেই কামনা কৰি পুনৰবাৰ এই প্ৰতিযোগিতাত অংশগ্ৰহণকাৰী সকলোকে মই আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰি মোৰ বক্তব্য সামৰিলোঁ ধন্যবাদ জয় অসম জয় হিন্দ।